মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ ক্লাছ ছেভেনৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ পৃথিৱীৰ উপৰিভাগ আৰু ইয়াৰ পৰিৱৰ্তন এই পাঠটোৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ কৰি দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাবা, কাৰণ তোমালোকে জানিবলগীয়া দৰকাৰী কথাবোৰ ব্যাখ্যা কৰি যাম। আৰু এতিয়ালৈকে যদিহে কোনোবাই চেনেলটো ছাবস্ক্রাইব কৰি লোৱা নাই, কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। এতিয়া প্ৰশ্নবোৰ লৈছোঁ। এক নম্বৰত দিয়া আছে তলত দিয়াবোৰৰ উত্তৰ লিখা 30টামান শব্দৰ ভিতৰত। ক, বায়ুমণ্ডল বুলিলে কি বুজা? উত্তৰ, আমাৰ পৃথিৱীৰ উপৰিভাগক বায়ুৰ যি এক আৱৰণে আৱৰি আছে তাকে বায়ুমণ্ডল বুলি কোৱা হয়। আমাৰ পৃথিৱীৰ উপৰিভাগক চাৰিওপিনৰ পৰা যি এক বায়ুৰ আৱৰণে আৱৰি আছে তাকে আমি বায়ুমণ্ডল বুলি কওঁ। পৃথিৱীত বাস কৰা সকলো জীৱই জীয়াই থাকিবলৈ এই বায়ুমণ্ডলৰ ওপৰত নিৰ্ভৰশীল। আৰু আমি জীয়াই থাকিব হ'লে বা পৃথিৱীত যিবোৰ জীৱ জন্তু আছে সকলোৱে জীয়াই থাকিবৰ বাবে আমাক বায়ুমণ্ডলটো লাগিব। যদি বায়ুমণ্ডল নাথাকে আমিও জীয়াই নাথাকিম, গম পাইছানে? বায়ুমণ্ডল হ'ল কেইবাবিধো গেছৰ সমষ্টি। আৰু বায়ুমণ্ডল যে এটা গেছক লৈ ফৰ্ম হৈছে বা গঠন হৈছে তেনেকুৱা নহয়, বহুতো গেছ একগোট হৈ পেলাই সৃষ্টি হৈছে। কিন্তু বায়ু গঠন কৰা প্ৰধান গেছ দুবিধ হ'ল নাইট্ৰজেন আৰু অক্সিজেন। যদিও বহুতো গেছ মিলি পেলাই বায়ুমণ্ডল গঠন হৈছে, তথাপিতো নাইট্ৰজেন আৰু অক্সিজেনৰ পৰিমাণ বেছি, গম পাইছানে? নাইট্ৰজেনে আছে তোমাৰ 78% আৰু অক্সিজেন আছে 21%। মানে 78+21 কৰিলে আমি কিমান পাম? 99। মানে নাইট্ৰজেন আৰু অক্সিজেন মিলিয়ে 99% আছে। তাৰপিছত 1% আদাৰ গেছেছবোৰ আছে, যেনেকৈ হিলিয়াম, অৰ্গন, কাৰ্বন ডাই অক্সাইড। তাৰপিছত খটো চাইছোঁ, ফলকবোৰ এক বছৰত কিমান লৰচৰ কৰে? ইয়াত ফলক মানে তোমালোকে যদি বুজা নাই মই কৈ দিছোঁ যে আমাৰ পৃথিৱীৰ উপৰিভাগত কিছুমান ফাট আছে, গম পাইছানে? এতিয়া ধৰক প্লেট এখন যদি আমি পেলাই দিওঁ তো ভাঙি যাব বিভিন্ন টুকুৰাত, তাক যদি আকৌ এবাৰ আমি জোৰা লগাওঁ তেতিয়া ফাট মেলি থাকিব। তো তেনেকৈ আমাৰ পৃথিৱীৰ ওপৰত ফাটবোৰ আছে, তো এইবোৰে গতি কৰি থাকে, লৰচৰ কৰি থাকে, গম পাইছানে? ঘাইকৈ 7খন ফলকত ভাগ কৰা আছে, কিন্তু তাৰোপৰি সৰু সুৰা ফলকবোৰো আছে। তো এই ফলকবোৰৰ যি ফাট, এইবিলাকৰ পৰাই কি হয় কেতিয়াবা গতি যে কৰে ফলকবোৰে, ঘহনি খালে এটা জোকাৰণিৰ সৃষ্টি হয়, তাকে আমি ভূমিকম্প বা তেনেকৈ নাম দিওঁ, গম পাইছানে? ভূতক ঘাইকৈ 7খন ডাঙৰ ফলকত বিভক্ত। এই ফলকবোৰৰ উপৰি কিছুমান সৰু ফলকো আছে, এই ফলকবোৰৰ উপৰিও কিছুমান সৰু ফলকো আছে। ফলকবোৰ কিছুমানে মহাদেশ আৰু কিছুমানে মহাসাগৰক সামৰি আছে। এই ফলকবোৰে এক বছৰত 1-1.5 চেণ্টিমিটাৰ পৰ্যন্ত গতি কৰে বুলি বিজ্ঞানীসকলে খবৰ কৰিছে। এইবাৰ গতো চাইছোঁ, সাময়িক বতাহৰ বিষয়ে লিখা। উত্তৰ, দিনটোৰ বিভিন্ন সময়ত বতাহ বয়, সেইদৰে বছৰৰ বিভিন্ন ঋতুত বতাহ বলা দেখা যায়। এই বতাহৰ কাৰণ হ'ল বায়ুমণ্ডলত হোৱা তাপ আৰু চাপৰ তাৰতম্য। ইয়াৰ ফলত বায়ুৰ চাপৰো তাৰতম্য ঘটে। এনে তাৰতম্যৰ ফলত উচ্চচাপ অঞ্চলৰ পৰা নিম্নচাপ অঞ্চললৈ যি বতাহ বলে তাকে সাময়িক বতাহ বোলে। এইবাৰ ঘটো চাইছোঁ, বালিৰ চোপ কি? উত্তৰ, মৰুভূমিৰ কোনো কোনো অঞ্চলত বতাহৰ গতি কমি আহিলে ই কঢ়িয়াই অনা শিল বালিবোৰ এক নিৰ্দিষ্ট ঠাইত জমা হয়, ইয়াকে বালিৰ চোপ বুলি কোৱা হয়। এইবাৰ উঙটো চাইছোঁ, অশ্বক্ষুৰাকৃতিৰ হ্ৰদ কি? উত্তৰ, খৰালি কালত নদীৰ পানী কম থাকিলে ইয়াৰ ভাজে ভাজে নদী বৈ থাকে, কিন্তু বাৰিষাৰ নদীৰ পানী বাঢ়িলে তেনে ভাজ এৰি নদী প্ৰচণ্ড শক্তিৰে ববলৈ ধৰে। নদীয়ে এৰি যোৱা ভাজটোৰ মুখত বালি জমা হৈ মূল নদীৰ পৰা বিচ্ছিন্ন হয় আৰু ভাজটো বিল বা হ্ৰদত পৰিণত হয়। ঘোঁৰাৰ সুৰাৰ আকৃতিৰ এনেকুৱা জলাশয়বোৰকে অশ্বক্ষুৰাকৃতিৰ হ্ৰদ বোলে। এইবাৰ 2 নম্বৰটো চাইছোঁ, শুদ্ধ উত্তৰটোত শুদ্ধ চিন দিয়া। 1 নম্বৰ, তলৰ কোনবিধ গেছে আমাক সূৰ্যৰ অনিষ্টকাৰী ৰশ্মিৰ পৰা ৰক্ষা কৰে? কাৰ্বন ডাই অক্সাইড নহ'ব, নাইট্ৰজেনো নহ'ব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অজন। এই অজন নামৰ স্তৰটোৱে বা অজন গেছে আমাক কি কৰে, এই সূৰ্যৰ পৰা অহা যিবিলাক অনিষ্টকাৰী ৰশ্মি যি আমাক ক্ষতি কৰিব পাৰে, তো সেই অনিষ্টকাৰী বা ক্ষতিকাৰক ৰশ্মিবোৰক ফিল্টাৰ কৰি পেলাই আমাক, মানে আমাক যিমানটো পৰিমাণৰ লাগে তো সেই পৰিমাণৰ তাপ আমাক প্ৰভাইড কৰে বা দিয়ে। তো ই ফিল্টাৰৰ নিচিনা কাম কৰে মানে। এবাৰ 2টো চাইছোঁ, হিমবাহৰ অৱক্ষেপবোৰৰ নাম হ'ল, ইয়াত হ'ব গ্ৰাফ। এইবাৰ 3টো চাইছোঁ, পানীৰ ৰূপত পৃথিৱীত পৰা অধুক্ষেপণৰ নাম, এইটো হ'ব বৰষুণ। এবাৰ 4টো চাইছোঁ, কাঠফুলা আকৃতিৰ
শিলা পোৱা ঠাই, এইটো হ'ব মৰুভূমি। এবাৰ পাঁচটো চাইছোঁ। মানুহৰ বাবে বায়ুমণ্ডলৰ আটাইতকৈ গুৰুত্বপূৰ্ণ স্তৰটো হ'ল, এইটো হ'ব ট্ৰপ'স্ফিয়াৰ। এবাৰ ছয়টো চাইছোঁ। অশ্বসুৰাকৃতিৰ হ্ৰদ সৃষ্টি হোৱা ঠাই, ইয়াত হ'ব নদী উপত্যকা, এইটো শুদ্ধ হৈ যাব। এবাৰ তিনি নম্বৰটো চাইছোঁ। বাওঁফালৰ কথাখিনিৰ লগত সোঁফালৰ কথাখিনি মিলোৱা, ক বাণিজ্য বতাহ, এইটো নিয়ত বতাহৰ লগত মিলি যাব। খ হিমবাহ, হিমবাহটো বৰফৰ নদী, ইয়াৰ লগত মিলি যাব। লু, লুটো স্থানীয় বতাহ, খৰপিল গতি, এইটো নদীৰ মধ্য অংশ, ইয়াৰ লগত মিলি যাব। ষ্ট্ৰেটস্ফিয়াৰ, ষ্ট্ৰেটস্ফিয়াৰটো এই অজন স্তৰৰ লগত মিলি যাব, কাৰণ এই অজন স্তৰটো ষ্ট্ৰেটস্ফিয়াৰ স্তৰটোতেই লাই কৰে বা থাকে। এবাৰ চাৰি নম্বৰটো চাইছোঁ। কাৰণ দৰ্শোৱা পঞ্চাছটামান শব্দৰ ভিতৰত, ক সেমেকা বতৰত তিতা কাপোৰ সোনকালে নুশুকায়, এই সেমেকা বতৰত যে তিতা কাপোৰবোৰ বা এই ভিজি যোৱা কাপোৰবোৰ যে সোনকালে নুশুকায়, তো তাৰ বিষয়ে লিখিব লাগিব। উত্তৰ, সেমেকা বতৰত বায়ুমণ্ডলত অত্যাধিক জলীয় ভাৱ থাকে আৰু সেয়েহে এনে অৱস্থাত বায়ুৰ অধিক জলীয় বাষ্প ধাৰণ ক্ষমতা নাথাকে। এনে বতৰত তিতা কাপোৰ বতাহত মেলি দিলে সোনকালে নুশুকায়। এবাৰ সতো চাইছোঁ। প্লাৱনভূমিবোৰ বৰ সাৰুৱা, প্লাৱনভূমিবোৰ যে বৰ সাৰুৱা তাৰ বিষয়ে লিখিব লাগে। উত্তৰ, বানপানীৰ সময়ত নদীয়ে দুয়োপাৰ বুৰাই পেলায়, নদীয়ে কঢ়িয়াই অনা বালি বোকাৰ গেটবোৰ দুয়োপাৰে জমা হয়, নদীয়ে সৃষ্টি কৰা এনে পলসুৱা ভূমিক প্লাৱনভূমি বোলে। নদীয়ে কঢ়িয়াই অনা বালি বোকাৰ লগত পলাশ আহে, ফলত প্লাৱনভূমিৰ মাটি যথেষ্ট পলসুৱা হয়, সেয়ে প্লাৱনভূমিবোৰ বৰ সাৰুৱা। এইবাৰ গটো চাইছোঁ। মৰুভূমিত থকা কিছুমান শিলা কাঠফুলা আকৃতিৰ, ইয়াৰ উত্তৰটো হ'ব বতাহে অতি পাতল ধূলিকণাবোৰ বহু দূৰলৈ উৰুৱাই নিব পাৰে, কিন্তু বালিকণা বা সেই আকাৰৰ পদাৰ্থবোৰ বেছি দূৰলৈ উৰুৱাই নিব নোৱাৰে। এটা নিৰ্দিষ্ট উচ্চতাত বতাহে উৰুৱাই নিয়া বালিৰ কণিকাবোৰৰ খনন ক্ষমতা বেছি, সেইবাবে মৰুভূমিৰ বুকুত থকা শিলাখণ্ডবোৰৰ এইবাৰ ঘৰটো চাইছোঁ। বিষুৱীয় অঞ্চলতকৈ দুই মেৰু অঞ্চল শীতল, উত্তৰ, বিষুৱীয় অঞ্চলত সূৰ্যৰ ৰশ্মি গোটেই বছৰ পোনে পোনে বা লম্বভাৱে পৰে বাবে সেই অঞ্চলত উষ্ণতা সদায় বেছি। আনহাতে বিষুৱৰ পৰা দুই মেৰুৰ ফালে ক্ৰমে সূৰ্যৰ ৰশ্মি হেলনীয়া হৈ পৰে বাবে বিষুৱীয় অঞ্চলতকৈ দুই মেৰু অঞ্চল শীতল। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰশ্নবোৰ ইয়ালৈকে আছিল। এই পাঠটোৰ বিষয়ে যদি কিবা সুধিব লগা থাকে এই ভিডিঅ'টোৰ তলতে কমেণ্ট কৰি সুধিবা, মই তাতে ৰিপ্লাই কৰি দিম। আৰু এতিয়ালৈকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।